আপুনিও তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰিৰ বাবে পৰীক্ষা দিব নেকি? এডিআৰইত সলনি কৰা হৈছে বহুকেইটা নিয়ম। ঘোষণা কৰা হৈছে এডমিট কাৰ্ড ডাউনলোড কৰাৰ দিন। পৰীক্ষা হলত কি কি সামগ্ৰী আনিব পাৰিব সেয়া আপুনি জানেনে? তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰি ল'বলৈ আপুনি সাজুনে? তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰি আবেদনকাৰীসকলৰ বাবে ডাঙৰ খবৰ। ঘোষণা কৰা হৈছে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ সময়সূচী। 15 ছেপ্টেম্বৰৰ পৰা 27 ছেপ্টেম্বৰলৈ অনুষ্ঠিত হ'ব এই পৰীক্ষাসমূহ। তৃতীয় বৰ্গৰ চাকৰিৰ পৰীক্ষা অনুষ্ঠিত হ'ব 15 ছেপ্টেম্বৰ আৰু 29 ছেপ্টেম্বৰত। চতুৰ্থ বৰ্গৰ পৰীক্ষা অনুষ্ঠিত হ'ব 27 অক্টোবৰত। তৃতীয় বৰ্গৰ পৰীক্ষা 15 ছেপ্টেম্বৰৰ 10:30ৰ পৰা 1:30লৈ পেপাৰ 3ৰ পৰীক্ষা অনুষ্ঠিত হ'ব। 29 ছেপ্টেম্বৰৰ পুৱা 9 বজাৰ পৰা 12 বজালৈ পেপাৰ 5ৰ পৰীক্ষা। আনহাতে তৃতীয় বৰ্গৰ ড্ৰাইভাৰ পদৰ চাকৰিৰ পৰীক্ষাও 1:30ৰ পৰা 4:30লৈ পেপাৰ 5ৰ পৰীক্ষা অনুষ্ঠিত হ'ব। চতুৰ্থ বৰ্গৰ চাকৰিৰ পৰীক্ষাও 27 অক্টোবৰৰ পুৱা 9 বজাৰ পৰা 11:30লৈ পেপাৰ 1ৰ পৰীক্ষা অনুষ্ঠিত হ'ব। চতুৰ্থ বৰ্গৰ প্ৰাৰ্থীৰ পেপাৰ 2ৰ পৰীক্ষা 1:30ৰ পৰা 4 বজালৈ অনুষ্ঠিত হ'ব। পৰীক্ষাৰ্থীসকলে মানিব লাগিব এইসমূহ নিয়ম। পৰীক্ষা হলত কোনো ধৰণৰ সামগ্ৰী আনিব নোৱাৰিব। মোবাইল ফোন, কেলকুলেটাৰকে ধৰি অন্যান্য সা সামগ্ৰী পৰীক্ষা হলত নিব নোৱাৰিব। কেৱল এডমিট কাৰ্ড, কলম, পৰিচয় পত্ৰ, ড্ৰাইভিং লাইচেন্সহে লগত ৰাখিব পাৰিব। পৰীক্ষাৰ্থীসকলে 2 ছেপ্টেম্বৰত ডাউনলোড কৰি ল'ব লাগিব এডমিট কাৰ্ড। ৱেবছাইটৰ পৰাই ডাউনলোড কৰি ল'ব লাগিব এডমিট কাৰ্ডসমূহ। ৱেবছাইটকেইটা হৈছে www.assam.gov.in আৰু আনটো ৱেবছাইট হৈছে www.seat.sevaonline.org-ৰ পৰা ডাউনলোড কৰি ল'ব লাগিব পৰীক্ষাৰ্থীসকলে এডমিট কাৰ্ডসমূহ। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।